চাপৰত পুনৰ উদণ্ড বাইকাৰ্ছৰ দৌৰাত্ম। বাইকাৰ্ছৰ বাবে চাপৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সংঘটিত হ'ল এক পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাইকাৰজন। হেলমেট পৰিধান নকৰাকৈ তীব্ৰ বেগেৰে আহি চাৰিচকীয়া I-20 বাহনখনত মুখামুখি খুন্দা মাৰে বুলি জানিব পৰা গৈছে। সংঘৰ্ষৰ ফলত চাৰিচকীয়া বাহনখনৰ আগচকা এটা ফুটি যোৱাৰ উপৰিও TVS বাইকখনৰ ইঞ্জিনটো। আৰক্ষীয়ে স্থানীয় ৰাইজৰ সহযোগত বাইক চালকজনক ততাতৈয়াকৈ চাপৰ চিকিৎসালয়ত ভৰ্তি কৰে। দুৰ্ঘটনাগ্ৰস্ত চাৰিচকীয়া বাহনখনৰ নম্বৰ হৈছে AS19R6495 আৰু বাইকখনৰ নম্বৰ হৈছে AS17P7087। নিউজ ডেস্ক ৰিপৰ্ট, অল আসাম নিউজ 30। মানে মইতো আহি আছিলো ন, আহি মই তাতে গাড়ীখন ব্ৰেক মাৰিছো, এখন চাৰিআলি বাছ আছিল, চাৰিআলি এখন বাছ আছিল, এখন বাইক আহি আছিল, পুলিচ তিয়াতে চিংগেল দি আছিল, মানে পুলিচে মানে তাকে ৰখবা দিছে, হেলমেট নাই বোধহয় ড্ৰাইভাৰটো, মানে স্পীডত দেখেনে মাৰি দিছে, এইখিনিয়ে আৰু। ক'ৰ পৰা আহি আছিল আপুনি? মই জয়ঘৰৰ পৰা। ক'ত যাব? এই চাপৰত। মানে বাইকখন পুৰা স্পীডত আহিছে? অঁ স্পীডত আহিছে। কিমান ঘটিছে?